brightest entertainment presents. তই জাননে, এই ফটোখনৰ কথাকে চিন্তা কৰি মই অসুখত ভুগিলোঁ। সি এজনী ছোৱালীক ভাল পায়, অথচ মই তাৰ বিয়াৰ কাৰণে ছোৱালী চাব লাগে। মই এতিয়াহে বুজিলোঁ সি বাৰে বাৰে কিয় মোক কৈছিল, মা, আই কেন ছেক্ৰিফাইচ এভৰিথিং ফৰ ইউ। হেৰা বুজা, এতিয়াহে মোৰ অমিতক নিজৰ ভাগিন যেন লাগিছে। মই কিন্তু অমিতক তোমাতকৈও ওপৰত ৰাখোঁ। কিয়? একেবাৰে চুপাৰুষ্টম। ইমান ডাঙৰ সিদ্ধান্ত এটা মুহূৰ্ততে কেনেকৈ ল'বা হে? বহুত কথা ভাবি যাব লাগিব। তাইৰো পঢ়া শেষ হোৱা নাই, এতিয়াই বিয়াখন পাতি শিৱসাগৰলৈ উলিয়াই পঠিয়ালে তাইৰ পঢ়াও আধা ঘনীয়া নহ'ব জানো। ল'ৰাটো ঠিক হৈ থাকিলে পিছতো সেইবোৰ কথা পাতি কিবা এটা কৰিব পৰা হ'ব। অকল সেইটো কথাৰ বাবে ল'ৰাটো এৰি দিব নোৱাৰি নহয়। হেল্ল' মামী, আজি দুদিন ধৰি মই মালৈ ফোন কৰি আছোঁ, কণ্টেক্ট কৰিব পৰা নাই। ছুইচ অফ বুলি কয়, কথাটো কি? মইতো নাজানো অমিত, বাইদেউয়ে চাগে মোবাইলটো অফ কৰি ৰাখিছে। কিয়? দুদিনমানৰ পৰা বাইদেউৰ গাটো অলপ ভাল নহয়। কি হৈছে? তোমালোকে মোক খবৰ দিয়া নাই কিয়? খবৰটো দি আননেচেচাৰী তোমাক টেনচন দিব খোজা নাই আৰু। তুমি কি কথা কৈছা মামী, আননেচেচাৰী? নহ'লেনো কি, তুমিতো চাকৰিতে ব্যস্ত হৈ আছা। বাইদেউয়ে ছোৱালী এজনী ঠিক কৰি তোমাক চাবলৈ মাতিও আনিব নোৱাৰিলে, গতিকে তুমি চাকৰিতে ব্যস্ত হৈ থাকা, আমি যি পাৰোঁ ইয়াতে কৰিম। দেউতা, আপোনাৰ লগত মোৰ অলপ কথা আছে। মোৰ লগত কি কথা? অৰ্চনা, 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 তই মন মাৰি থাকিলে কি হ'ব অৰ্চনা? সকলো ছোৱালীয়ে এদিন নিজৰ ঘৰখন এৰি যাব লগা হয়। অভয় খুৰাৰে তোৰ অহিত চিন্তা নকৰে নহয়, কালিও ফোন কৰিছে, আজিও কৰিব। তই কিবা এটা ক'লেহে মই তেওঁ কথাটো আগবঢ়াব পাৰোঁ। মই বিয়াচিয়া নহওঁ মা। কিয়? ল'ৰাটো ONGCৰ ইঞ্জিনিয়াৰ, অভয় আৰু বিনীতাই ভালকৈ চিনি পায়। খুৰাৰে তোৰ কাৰণে বেয়া ল'ৰা পচন্দ কৰিছে বুলি ভাবিছ নেকি? মই ভাল ল'ৰা বেয়া ল'ৰাৰ কথা কোৱা নাই। মই কৈছোঁ মই এতিয়াই বিয়াত নপঢ়োঁ, বিয়া হোৱাৰ মোৰ ইচ্ছা নাই। জানো পাই, তই এইবোৰ কি কৱ? চাবি যাতে পিছত পস্তাব লগা নহয়। হেল্ল' মামী, আজি দুদিন ধৰি মই মালৈ ফোন কৰি আছোঁ, কণ্টেক্ট কৰিব পৰা নাই। ছুইচ অফ বুলি কয়, কথাটো কি? মইতো নাজানো অমিত, বাইদেউয়ে চাগে মোবাইলটো অফ কৰি ৰাখিছে। কিয়? দুদিনমানৰ পৰা বাইদেউৰ গাটো অলপ ভাল নহয়। কি হৈছে? তোমালোকে মোক খবৰ দিয়া নাই কিয়? খবৰটো দি আননেচেচাৰী তোমাক টেনচন দিব খোজা নাই আৰু। তুমি কি কথা কৈছা মামী, আননেচেচাৰী? নহ'লেনো কি, তুমিতো চাকৰিতে ব্যস্ত হৈ আছা। বাইদেউয়ে ছোৱালী এজনী ঠিক কৰি তোমাক চাবলৈ মাতিও আনিব নোৱাৰিলে, গতিকে তুমি চাকৰিতে ব্যস্ত হৈ থাকা, আমি যি পাৰোঁ ইয়াতে কৰিম। নো নো মামী, তেনেকৈ নক'বা। তেন্তে পাৰা যদি এবাৰ সোনকালে আহি যোৱা। মই বুজি পাইছোঁ মামী, মোৰ চিন্তাতে মাৰ অসুখ হৈছে। ঠিক আছে, কাইলৈ নোৱাৰিম,
পৰহিলে পুৱাৰ ফ্লাইটতে মই গুৱাহাটীলৈ গৈ আছোঁ। তুমি মাক কথাটো জনাই দিবা। এতিয়া ৰাখিছোঁ। হেৰা, পৰহিলে অমিত আহিব বোলে। দেখিছা, এতিয়া কেনেকৈ আহিব পৰা হ'ল? চাকৰিৰ ব্যস্ততা কলৈ গ'ল? তাক তুমি অৰ্চনাৰ কথা কোৱা হ'লে সি কাইলৈ পাই গ'লহেঁতেন। এটা কথা, অমিতলৈ মোৰ পিছে বেয়াও লাগিছে জানানে? বাইদেউৰ কথা ভাবি সি কিন্তু কম ত্যাগ কৰিবলৈ ওলোৱা নাছিল। এতিয়া তুমি তাৰ কথা ভাবিব নালাগে। প্লেনিং মতে কাম কৰি যোৱা আৰু বাইদেউকো কৈ দিবা। হ'ব দিয়া। অৰ্চনা, আজি পেপাৰখন দিয়া নাই নেকি? এই বাৰেণ্ডাতে চালোঁ, চোতালতো চালোঁ, ক'তো নাই। এইখন দেউতা, আপোনাৰ লগত মোৰ অলপ কথা আছে। মোৰ লগত কি কথা? ক আগতে আপুনি কওক, ৰিটায়াৰমেণ্টৰ পাছত আপুনি বোকাখাটৰ ঘৰলৈ গুচি নগৈ গুৱাহাটীতে থকাৰ কথা কিয় ভাবিলে? তই দেখোন মোক পুৰণা প্ৰশ্ন এটা সুধিলি। বোকাখাটলৈ নগ'লো মানে তহঁতৰ কথা ভাবিয়ে? আমাৰ কথা কি ভাবিলে? এই ধৰ, তহঁতৰ পঢ়া শুনা, তহঁতৰ ভৱিষ্যত, এইবোৰেই আৰু। বোকাখাটত গৈ সোমোৱা হ'লে তহঁতে নিজকে গঢ় দিয়াত ইয়াৰ দৰে সুবিধা নাপালিহেঁতেন। কিন্তু মাৰ কথাৰ পৰাতো মই এই কথাখিনি গম নাপালোঁ। তাৰমানে কালি মোক মায়ে হঠাৎ মোক বিয়াৰ কথা ক'লে। আপুনি নিশ্চয় গম পাইছে, সেইকাৰণে সুধিছোঁ। আপোনালোকে মোৰ বিয়াৰ কাৰণে ইমান ব্যস্ত হৈছে কিয়? মই পঢ়া শুনাবিলাক অকল বিয়া হ'বৰ কাৰণে কৰিছোঁ নেকি? অৰ্চনা, অৰ্চনা, কি ক'লে তাই? তুমি নুশুনিলা জানো? আপুনি দেখোন একো এষাৰ নক'লে তাই। শুনা নাই? কিদৰে পাতনি মেলি তাই মোক জব্দ কৰিলে। মই এতিয়া কিবা এষাৰ ক'বলৈ তাই মোক সুবিধা দিলেই ক'ত? চকু চলচলীয়া কৰি ছোৱালীজনী গুচি গ'ল। মণিকাই মোক ৰাতিপুৱাই কৈছে তাই বোলে বহুত ৰাতিলৈকে শোৱা নাই, কেৱল উচুপি আছে। তাৰমানে তাইৰ এতিয়া বিয়াত বহাৰ মন নাই? চকু পানী টুকি ছোৱালীজনী যেনেকৈ ওলাই গৈছে, মনটো কিবা বেয়া লাগি গ'লহে। তাইৰ চকু পানীকহে আপুনি গুৰুত্ব দিছে নহয়। অভয়ে ভাল ল'ৰা এটা দেখুৱাই সুবিধা এটা উলিয়াই দিছে, সেই সুবিধাটো কিন্তু আপুনি ল'ব পৰা নাই। বিয়াৰ কথা ক'লে প্ৰথমতে ছোৱালী এজনীয়ে চকু পানী টুকিবই, তাতে প্ৰস্তাৱটো আমালৈ হঠাৎ আহিছে। এয়া কথাবোৰ তুমি জানাই যেতিয়া মোক দোষাৰোপ কৰিছে কিয়? তুমি ঠিক বুজোৱা। তাইক বুজোৱাৰ শক্তি মোৰ নাই। এতিয়া প্ৰভুৰ ওপৰতে মই সকলো এৰি দিছোঁ। দেওবাৰে তাইক লৈ মই মন্দিৰলৈ যাম, তাতে প্ৰভুক ক'ম। তুমি কিবা এটা কৰা পাৰা যদি তাইৰ মনটো ঘূৰোৱা। অৰ্চনা, কিমান দিন আৰু একো নোখোৱাকৈ ঘৰখনত প্ৰতিবাদ কৰি থাকিবি? তই এবাৰ মোৰ মানসিক অৱস্থাটোৰ কথা বুজিবলৈ যত্ন কৰ গীতা। ONGC ইঞ্জিনিয়াৰ নহৈ কোনোবা ৰাজকোঁৱৰ এজন আহিলেও মই বিয়াত বহিবলৈ প্ৰস্তুত নহয়। বিয়াত তই এতিয়াই বহিব নালাগে, কিন্তু আণ্টিহঁতক সন্মতিটো দিব পাৰ। তোক মই কিমান দিন ক'লোঁ, অমিত তোৰ বাবে এতিয়া অতীত হৈ গ'ল। অমিতক তই ভাল পাইছিলি ঠিক কথা, কিন্তু তাৰ লগত বিয়া হ'ম বুলিতো তই কেতিয়াও ভবা নাছিলি। গতিকে তই ভবাৰ দৰে অমিত মোৰ বাবে অতীত হৈ যোৱা হ'লে ভালেই আছিল গীতা। তাৰমানে মোৰ ভালপোৱাই অমিতক কেনেদৰে আগুৰি আছে সেই কথা মই নাজানো, কিন্তু মই জানো অমিতৰ প্ৰতি মোৰ ভালপোৱাই মোৰ গোটেই মনটো আজিও ভৰি আছে। মই তেওঁৰ বাহিৰে দ্বিতীয় এজনক ভাল পোৱাৰ কথা কেতিয়াও ভাবিব নোৱাৰোঁ। তই হয়তো এতিয়াও বুজি উঠা নাই, প্ৰথম প্ৰেম তেনেকুৱাই। বেছিভাগ ছোৱালীয়ে প্ৰথম প্ৰেম বুকুৰ মাজত সাঁচি ৰাখি দ্বিতীয় এজনক বিয়া কৰাব লগা হয়। তাৰ পৰাতো কাৰো একো ক্ষতি হোৱা নাই। সময়ৰ লগে লগে সেই প্ৰথম প্ৰেম ক'ত কেনেকৈ হেৰাই যায় ছোৱালীজনী গমেই নাপায়, তেনেকৈয়েতো সংসাৰ চলি যায়। মই তেনে হ'বলৈ দিব নোৱাৰোঁ গীতা, মই কেতিয়াও তেনে হ'বলৈ দিব নোৱাৰোঁ। শুনা অভয়, আৰু দুদিনমান সময় ৰ'ব লাগিব। নাই নাই, তোমাৰ দাদাৰে একো আপত্তি কৰা নাই। এতিয়া কথাটো ৰৈছেগৈ অৰ্চনাৰ ওপৰতহে।
আসলতে কথাটো হঠাতে হল যে তাইৰ বিয়াৰ কথা আমি চিন্তাই কৰা নাছিলোঁ। সেয়ে তাইৰ অলপ তাকে দাদাৰক মই কৈছোঁ, এনেকুৱা ভাল প্ৰস্তাৱ পিছলৈ আমাৰ ভাগ্যত আহে বা নাই। অঁ তুমি ঠিকেই কৈছা। কি কৈছা? অঁ ঘঁহি থাকিলে শিলো খাই যায়। অঁ ঠিক আছে ঠিক আছে, হ'ব দিয়া, অহা সপ্তাহত তোমাক মই জনাম। ছোৱালীজনীৰ ফটোখন চাব পাৰিম নেকি মামী? হোৱাই নট, ফটোখনত চেহেৰাটো দেখি তুমিও নিশ্চয় ছোৱালীজনীৰ বিষয়ে এটা ধাৰণা কৰিব পাৰিবা। মোৰ মতে কিন্তু তোমাৰ লগত বেষ্ট মেটচ কৰিব। ৰ'বা মই ফটোখন লৈ আনো। বাইদেউ চাহ, কেইটা বাজিল? প্ৰায় 11টাই বাজিল। অমিতৰ ফ্লাইট আহি পালেহিয়ে চাগে, নহয়? পাবহিতো হ'ল। কালি ৰাতি সি মোলৈ ফোন কৰোঁতে কি কৈছিল জানা? কি কৈছিল? মই তাৰ মাতটো শুনিয়ে গম পাইছোঁ সি ভয় খাইছে। মোৰ লগত বেছি কথা নাপাতিলে, মাত্ৰ ক'লে, মা তুমি চিন্তা নকৰিবা, মই গৈয়ে তোমাৰ সকলো চিন্তা দূৰ কৰিম। মই ৰাতিপুৱাৰ ফ্লাইটত গৈ আছোঁ। আমাৰ এওঁলোকো ফোন কৰা বুলি মোক ক'লে, কিন্তু কি ক'লে গম নাপালোঁ। মই সোধাও নাই, বেছিকৈ সুধিলে আকৌ এওঁ ক'ব নহয় তোমাক কিয় লাগে বুলি। সেয়া আহিলে যেন পাইছোঁ। তুমি ওলাই যোৱা, মই নাযাওঁ। মা আহিলি তই? তোমাৰ অসুখ মই নহাকৈ থাকোঁ কেনেকৈ? কোৱা এতিয়া তোমাৰ হৈছে কি? মোৰ যদি কিবা হৈছে তোৰ কাৰণে হৈছে অমিত। জানো জানো মা, তুমি যে তেনেকৈ ক'বা মই ভালদৰে জানো। চিন্তা নকৰিবা, এইবাৰ মই আহিছোঁ যেতিয়া চব প্ৰব্লেম ঠিক হৈ যাব, হ'বনে? তুমি কি কোৱা মামী? আমিওতো তাকেই বিচাৰোঁ। তুমিহে আঁতৰি ফুৰিছা, বাইদেৱে আৰু মনৰ ভিতৰত চিন্তা লৈ কিমান দিন থাকিব কোৱাচোন। এতিয়া তুমি আহিলা যেতিয়া ভালেই হ'ল, কাইলৈকে ওলাবা, ছোৱালীজনী চাই আহিবা। অৱশ্যে তাৰ আগত তোমাৰ লগত মোৰ কিছু কথা পাতিবলগীয়া আছে। তাৰমানে তোমালোকে যি কোৱা মই তাতে ৰাজি মামী, তাৰপিছতো তোমাৰ আৰু মোৰ লগত কি কথা থাকিব পাৰে? হ'ব অমিত, এতিয়াই সকলো কথা নহ'ল। এজনী ছোৱালী গোটেই জীৱনৰ বাবে তোমাৰ ওচৰলৈ আহিব, গতিকে আমি যিমানেই চোৱা চিতা নকৰোঁ কিয় তোমাৰো কথা এটা নিশ্চয় থাকিব, তাক আমি ডিনাই কৰোঁ কেনেকৈ। এতিয়া আহা চাহ একাপ খাই লোৱাহি, মই চব ৰেডি কৰিয়ে থৈছোঁ। ৰাইট মামী, একাপ চাহৰ কথা ময়ো ফিল কৰিছোঁ, ব'লা ব'লা। মা তুমি এতিয়া অলপ ৰেষ্ট লোৱা। আহা অমিত চাহ খোৱা। মামী তোমাৰ কথা শুনাৰ আগতে মই এটা প্ৰপ'জেল দিব বিচাৰিছোঁ। কোৱাচোন শুনো। মই আজি এটা কথা স্পষ্টকৈ ক'বলৈ বিচাৰিছোঁ, তোমালোক সকলোৰে পচন্দৰ ছোৱালী এজনী মোৰ কেঞ্চেল কৰাৰ মানে নাই, গতিকে টাইমো খৰচ কৰি লাভ নাই। কালিলৈ মামাকো লোৱা, ছোৱালীজনীৰ ঘৰলৈ গৈ বিয়াৰ তাৰিখটো ঠিক কৰি আহোঁ, মোৰ হাতত সময়ো কম। সেইটো কেনেকৈ হ'ব অমিত? তুমি নিজৰ সম্পৰ্কে ইমান কনফিডেণ্ট কিয়? আগতে ছোৱালীজনীক তুমি এবাৰ চাবই লাগিব, আৰু ছোৱালীজনীয়েও তোমাক এবাৰ দেখা পোৱাটো দৰকাৰ, কাৰণ জানাইতো তাইৰতো পচন্দ অপচন্দ বুলি কথা এটা নিশ্চয় আছে। তাৰমানে মামী সেই ছোৱালীজনীৰ লগত যে মোৰ বিয়াখন হ'ব সেইটো কথা এতিয়াও 100% কনফাৰ্ম হোৱা নাই নেকি? নাই নাই, তুমি কনচেণ্ট নিদিলে কেনেকৈ আগবাঢ়িবা? আচ্ছা কোৱাচোন, মায়ে ছোৱালীজনী বিচাৰি পেলাই কেনেকৈ, আই মিন চ'ৰ্চটো কি? প্ৰথমে ফটো চাই, তাৰপিছত তোমাৰ মামাৰক ক'লে, মোক ক'লে, আৰু জানাই নহয় মামাৰ পুলিচৰ মানুহ, তেওঁ সকলো ইনফৰ্মেশ্যন গোটাই বাইদেউক দিলে, লগে লগে বাইদেউৰ পচন্দ হ'ল, লগতে আমাৰো। হওক, তেওঁ ছোৱালীজনীৰ যে পুলিচ ভেৰিফিকেশ্যনটো হৈ আছে, ছোৱালীজনীৰ ফটোখন চাব পাৰিম নেকি মামী? হোৱাই নট, ফটোখনত চেহেৰাটো দেখি তুমিও নিশ্চয় ছোৱালীজনীৰ বিষয়ে এটা ধাৰণা কৰিব পাৰিবা। মোৰ মতে কিন্তু তোমাৰ লগত বেষ্ট মেটচ কৰিব। ৰ'বা মই ফটোখন লৈ আনো। বিউটিফুল সারপ্রাইজ, ইটস থ্রিলিং, অ্যামেজিং মামি, এইবোৰ কেনেকৈ সম্ভৱ হ'ল? হেল্ল'
কি হল কাটি দিলি যে? দেউতার ফোন চাগৈ। দেউতা নহয়, রং নাম্বার। কোনোবা এজনে মোক লগ ধরব খুঁজিছে। কোনেনো ফোন করেছে? বল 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 যাও। হ্যালো, রোদালি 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 রোদালি। দেখিছা বাইদেউয়ে তোমাক কিমান ভাল পায়? কোৱানা কোৱানা, এইটো কেনেকৈ হল? হঠাৎ ঘটি গল। তোমাৰ কাৰণে আন এজনী ছোৱালী বাইদেউয়ে প্ৰায় ঠিক কৰিছিলেই। এনেতে কিতাপৰ মাজত বাইদেউয়ে এই ফটোখন আৱিষ্কাৰ কৰিলে। তাৰপিছত এদিন মামাৰাক অৰ্চনাহঁতৰ নতুন ঘৰলৈ নিমন্ত্ৰণ কৰিলে। মামাৰাৰ লগত বাইদেউ আৰু ময়ো গৈছিলোঁ। তাতেই তোমাৰ প্ৰেয়সী অৰ্চনাক দেখি চিনাকি হৈ। আচ্ছা মামী, অৰ্চনাই কথাটো গম পাইছেনে? নাই নাই, অৰ্চনাই কেনেকৈ জানিব? তেওঁলোকৰ ঘৰখনত এই বিষয়ে একো কোৱাই হোৱা নাই নহয়। মামী, মই এতিয়া কৰোঁ কি? মাৰ ওচৰত চুৰ কৰি নিজকে ধৰা পৰা যেন লাগিছে। বুঝিলো, মায়ে মোক ফোনত সেইকাৰণে কথাটো নজনালে, মোক ছাৰপ্ৰাইজ দিলে নহয়। মই কেনেকৈ জানো? তুমি নিজে বাইদেউক সোধা। অ'কে, মই মাক সোধোকে ৰবা। কি হল অজন্তা? মা, তুমি ওলাই আহিলে ভালেই হল, মই তোমাক কথা এটা সুধিবলগীয়া আছে। মই তোৰ কোনো কথাৰ উত্তৰ নিদিওঁ। কিয় মা? মোক তই আগতে এই অৰ্চনা নামৰ ছোৱালীজনীৰ কথা কোৱা নাছিলি কিয়? আগতেই কোৱা হলে মই যাৰে তাৰে ওচৰত ছোৱালী বিচাৰি হাবাথুৰি খাব নালাগে নহয়। মা, তুমি সঁচাকৈ অৰ্চনাক পচন্দ কৰিছাতো? অন্তত তোতকৈ তাইক মোৰ বেছি ভাল লাগিছে, বুজিছ? বাইদেউ কথা শুনি কেনে লাগিছে অমিত? হেডস অফ টু অল অফ ইউ মামি। হ'ব হ'ব, বহুত নাটক কৰিলা। এতিয়া অৰ্চনালৈকে ফোন এটা কৰা, আমি কাইলৈকে তেওঁলোকৰ ঘৰলৈ যাম। বেচেৰীয়েটোৱে একো গমেই নাপায়। মা, তোমাৰ ফোনটো ক'ত? বেডৰুমত নহয়? ৰবা। আৰে কি কৰ তই? ৰবাচোন। দেখিছা অজন্তা, এই ল'ৰাটোৰ কাণ্ড। মাকৰ ফোনেৰে সি তাৰ ভালপোৱা ছোৱালীজনীক ফোন কৰিবলৈ গৈছে। হেল্ল', কি হ'ল কাটি দিলি যে? দেউতাৰ ফোন চাগৈ। দেউতা নহয়, ৰং নাম্বাৰ। কোনোবা এজনে মোক লগ ধৰিব খুজিছে। কোনেনো ফোন কৰিছে? বল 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 যাওঁ। হেল্ল'। ফোনটো কাটি নিদিবা প্লিজ, আগতে মোৰ কথাটো শুনা। দরকার হলে পিছত পুলিশক খবর দিবা। কি হল, চিনিব পৰা নাই? বহুত দিন হল নহয়। এতিয়া তুমি বাৰু কত আছা? হেল্ল' হেল্ল', মনে মনে আছা যে তুমি? হেল্ল' অর্চনা, কি হল অর্চনা, তই কান্দিছ কিয়? কোনে ফোন কৰিছে? কি হল তোর, কথা নক কিয়? চা ফোনটো মোক দে। হ্যালো, মই অর্চনার মাকে কৈছো। কোন? ও অমিত, ইমান দিনের মূরত তোমার মাতসার শুনেছ। তুমি কোরপা কৈছা? গুৱাহাটীৰ পৰা। কি হারা কি